मछली जल की रानी है, जीवन उसकी पानी है। हाथ लगा तो डर जाएगी, बाहर निकालो तो मर जाएगी। बिल्लियों के खा जाएगी, दो दिन रखो तो सर जाएगी। ভাল লাগিছে? আৰু অলপ ভাল হ'ব ৰেডি, ঠিক আছে, চবে কৰিব খুজিছে, চবে ৰেডি, তেওঁ হাতটো কৰি ধৰ, মই অকল তেওঁ তেওঁ কৰি এতিয়া ৰেডি কৰক। জড়তা ভংগ, সেই অপশ্যনটো মই বিচাৰি পোৱা নাছিলো। এতিয়া আমাৰ ট্ৰেইনিং লৈ থাকোঁতে আমি যেতিয়া কৈছিলোঁ।